নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, মই বৰ্ষা ভাগৱতী। ইতিমধ্যে আমি জীৱন প্ৰক্ৰিয়া পাঠটিৰ অন্তৰ্গত পৰিপুষ্টি শীৰ্ষক বিষয়টো আলোচনা কৰিলোঁ আৰু তাৰে ভিতৰত স্বপোষীয় পৰিপুষ্টিৰ কথা মই তোমালোকক লগত আলোচনা কৰিছিলোঁ। আশা কৰোঁ তোমালোকে এইখিনি সমূলি বুজি পাইছা। আজি মই পৰপোষিত পুষ্টিৰ বিষয়ে আলোচনা কৰিম আৰু বিশেষকৈ এককোষী জীৱই কেনেদৰে পৰপোষিত পুষ্টি সাধন কৰে সেই বিষয়ে আমি আলোচনা কৰিম। বহুকোষী জীৱ যেনে মানুহৰ পৰিপুষ্টিৰ কথা বেলেগ এদিন আকৌ আলোচনা কৰিম। ছাত্ৰ ছাত্ৰীসকল, ইতিমধ্যে মই তোমালোকক কৈছোঁৱে যে এককোষী জীৱ মানে হৈছে যোনবোৰ জীৱৰ দেহ মাত্ৰ এটা কোষেৰে গঠিত। গতিকে যিহেতু তেওঁলোকৰ দেহত মাত্ৰ এটা কোষ থাকে, সেয়েহে তেওঁলোকৰ খাদ্য সংগ্ৰহ কৰাৰ প্ৰক্ৰিয়াটো বা পৰিপুষ্টিটো যথেষ্ট জটিল নহয় বা তেওঁলোকে অতি সহজে দেহৰ ভিতৰত খাদ্যৰ পাচন বা হজম কৰি ল'ব পাৰে। ইয়াৰ উপৰিও প্ৰত্যেক জীৱই নিজৰ পাৰিপাৰ্শ্বিক মানে নিজৰ চাৰিওফালৰ যিটো অৱস্থা থাকে বা চাৰিওফাল বা আমাৰ পৰিৱেশৰ লগত মিলাইহে তেওঁলোকৰ খাদ্য সংগ্ৰহ কৰিব পাৰে। এতিয়া লকডাউনৰ সময় চলি আছে। এতিয়া আমি সকলোবোৰ খাদ্য নিয়মীয়াভাৱে বাকী দিনবোৰত যেনেকৈ আমি সাধাৰণ দিনবোৰত খাইছিলোঁ, সেই সকলোবোৰ খাদ্য সম্ভাৰ আমি এতিয়া পোৱা নাই। গতিকে এতিয়া যিমানখিনি খাদ্য সম্ভাৰ আমি পাইছোঁ, সেইখিনিৰ ওপৰতহে আমি এতিয়া খাই লৈ জীয়াই আছোঁ। তেনেদৰে সাধাৰণ দিনবোৰতো বাকী জীৱ জন্তু বা চৰাই চিৰিকটিয়ে যিবোৰ তেওঁলোকৰ পৰিৱেশত পায়, সেইবোৰ খাইহে তেওঁলোকে জীয়াই থাকে। যেনে ধৰি লোৱা, তৃণভোজী প্ৰাণীয়ে বিভিন্ন ধৰণৰ উদ্ভিদজাতীয় সামগ্ৰী খায় বা যেনেকৈ গৰুৱে ঘাঁহ খায়, হৰিণাই ঘাঁহ খায়, এনেকৈ ঘাঁহ খাই জীয়াই থাকে। তেনেদৰে মাংসভোজী প্ৰাণীয়ে সেই যিকোনো ধৰণৰ প্ৰাণীবোৰ খাব পাৰে। ধৰা বাঘে হৰিণা খায় বা শহাপহুও খায়। তেনেধৰণে তেওঁলোকে খাদ্য সংগ্ৰহ কৰি নিজৰ জীৱন নিৰ্বাহ কৰে। আকৌ এই খাদ্য সংগ্ৰহ কৰাৰ তেওঁলোকে বিভিন্ন ধৰণৰ দেহৰ অংগ প্ৰত্যংগ ব্যৱহাৰ কৰে বা হজম কৰোঁতেও বিভিন্ন ধৰণৰ অংগ প্ৰত্যংগবোৰ ব্যৱহাৰ কৰে। আকৌ কিছুমান জীৱৰ দেহৰ বাহিৰত পাচন হোৱাৰ পাছত সৰল অৱস্থাৰ আহাৰহে দেহে শোষণ কৰি লয়। যেনে ধৰা, যদি আমি এটা ৰুটি এখন বহুত দিন সেমেকা জেগা এটাত থৈ দিওঁ বা কোনোবা এটা বাকচৰ ভিতৰত বা কোনোবা এটা বাচনৰ ভিতৰত ভৰাই থৈ দিলোঁ, বহুত দিন আমি পাহৰি গ'লোঁ। তাৰ পাছত সেই ৰুটিখনত বা তেনেকুৱা ধৰণৰ পাওৰুটিত কিছুমান সৰু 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 ভেঁকুৰজাতীয় বস্তু গজি উঠে আৰু তেওঁলোকে সেই পচি যোৱা পাওৰুটিখন বা ৰুটিখনৰ পৰাই তেওঁলোকৰ আহাৰ গ্ৰহণ কৰে। আকৌ কিছুমান জীৱ আছে যিবোৰে খাদ্যভাগ সম্পূৰ্ণৰূপে আহৰণ কৰে আৰু তাৰ পাছত দেহৰ ভিতৰত ইয়াক পাচন কৰে। কেনেধৰণৰ আহাৰ দেহৰ ভিতৰত পাচিত হয়, সেইটো জীৱৰ দেহৰ গঠন আৰু কাৰ্যৰ ওপৰত নিৰ্ভৰ কৰে। আন কিছুমান জীৱই আকৌ বা উদ্ভিদে প্ৰাণীক নামাৰাকৈ সিহঁতৰ পৰা পুষ্টি আহৰণ কৰিব পাৰে। মানে তেওঁলোকে খাদ্য আহৰণ বেলেগৰ পৰাই কৰিব, বেলেগ উদ্ভিদ বা প্ৰাণীৰ পৰাই কৰিব, কিন্তু সেই উদ্ভিদ বা প্ৰাণীটোক তেওঁলোকে মাৰিব লগা নহয়। যেনে ধৰা, আকাশীলতা নামৰ এবিধ সৰু গছ আছে। ডাঙৰ গছ এজোপাত এই আকাশীলতা গছজোপাই বগাই যাব পাৰে আৰু নিজৰ শিপাৰ দ্বাৰা আকাশীলতাই সেই ডাঙৰ গছজোপাৰ পৰা খাদ্যবস্তু সংগ্ৰহ কৰি লয়। আকৌ চিকৰা, যেনেকৈ বিভিন্ন ধৰণৰ জীৱ জন্তুৰ তাত ধৰা গৰু, ছাগলী, কুকুৰ, মেকুৰী, এইবোৰৰ তাত সৰু সৰু এবিধ পোক থাকে। সেইবোৰক আমি চিকৰা বুলি কওঁ। গতিকে এই চিকৰাবিধে সেই প্ৰাণীটোৰ পৰা তেজ শোষণ কৰি নিজৰ খাদ্য সংগ্ৰহ কৰে। যেনেকৈ আমাৰ আৰু তেনেকৈ ধৰা ওকণি সচৰাচৰ আমি শুনি থাকোঁ, জোক, ফিতাপেলু ইত্যাদি। এই সকলোবোৰে অন্য প্ৰাণী বা উদ্ভিদৰ পৰা খাদ্য সংগ্ৰহ কৰে, কিন্তু সেই প্ৰাণীবিধক তেওঁলোকে মাৰিব লগা নহয়। এইটো এটা পৰপোষিত পুষ্টি। আৰু এনেকুৱা ধৰণৰ যিবোৰ জীৱ থাকে, সেইবোৰক আমি পৰজীৱী বুলি কোৱা হয়। পৰজীৱী মানে পৰৰ ওপৰত নিৰ্ভৰশীল জীৱ, মানে অন্য প্ৰাণী বা অন্য উদ্ভিদৰ ওপৰত নিৰ্ভৰশীল কৰি তেওঁলোকে খাদ্য সংগ্ৰহ কৰে বা জীৱন নিৰ্বাহ কৰে। এতিয়া আহোঁ আমি এককোষী জীৱই কেনেকৈ খাদ্য সংগ্ৰহ কৰি দেহটোক পুষ্টিৰ যোগান ধৰে। যিহেতু মই ক'লোৱেই, এককোষী জীৱৰ দেহবোৰ যথেষ্ট সহজ হয়, গতিকে তেওঁলোকৰ খাদ্য সংগ্ৰহ কৰাৰ প্ৰক্ৰিয়াটোও যথেষ্ট সহজ আৰু পাচন কৰাৰ প্ৰক্ৰিয়াটোও যথেষ্ট সহজ। আৰু খাদ্য সংগ্ৰহ কৰি খাদ্যবস্তুবোৰ আমাৰ দেহত হজম হোৱাটো বা পাচন হোৱা যোনটো আমাৰ তন্ত্ৰ ব্যৱস্থা থাকে জীৱদেহত, সেইটোকে আমি পাচন তন্ত্ৰ বুলি কওঁ। আৰু এইটো জীৱভেদে বেলেগ বেলেগ ধৰণৰ হয়। এতিয়া এককোষী জীৱই কেনেকৈ পুষ্টি আহৰণ কৰে ধৰি ল'লোঁ। এককোষী জীৱ এবিধৰ উদাহৰণ দিছোঁ, এমিবা।
এমিবা নামৰ এবিধ এককোষী জীৱ আছে যাৰ দেহৰ কোনো আকাৰ আকৃতি নাথাকে। যেনেকৈ ধৰা আমাৰ হাত দুখন আছে, ভৰি দুখন, চকু দুটা, নাক এটা, কাণ দুখন, মুখ এখন, এনেকৈ আমি ক'ব পাৰোঁ। বা আমাৰ দেহৰ সকলোৰে এটা আকাৰ আৰু আকৃতি আছে। কিন্তু এমিবা এনেকুৱা এবিধ এককোষী জীৱ যাৰ কোনো আকাৰ আকৃতি নাথাকে আৰু তাৰ দেহটো আঙুলি সদৃশ কিছুমান ব্যৱস্থা থাকে তাৰ দেহটোত। আৰু সি সদায় নিজৰ ৰূপটো অলপ হ'লেও সলনি কৰিব পাৰে বা তাৰ কোনো নিয়মিত ৰূপ নাথাকে। এতিয়া এমিবা এটা কোনো হাত নাথাকে বা ভৰি নাথাকে, কিন্তু সি যেতিয়া খাদ্য এটা দেখা পায় তেতিয়াহ'লে সেই খাদ্যটো সি কেনেকৈ গ্ৰহণ কৰিব। এতিয়া ধৰা আমি পালোঁ এটা খাদ্য, তো তেতিয়াহ'লে আমি সেই খাদ্যটো হাতেৰে মুখলৈকে আনিম, তাৰপিছত চুবাই পেলাই পেটত ভৰাই থওঁ। কিন্তু এমিবাই কেনেকৈ যাব, কাৰণ তাৰ হাতো নাই ভৰিও নাই। তেতিয়া এমিবাই কি কৰে, তাৰ যিটো আঙুলি সদৃশ গঠন আছে দেহটোৰ, সেইবোৰেৰে সি মিছা ভৰিৰ নিচিনা এটা অংগ বনাই ল'ব পাৰে। সেই মিছাকৈ যিটো ভৰিৰ নিচিনা অংগ সি বনাই ল'লে সেইটোক আমি কুটপদ বুলি কওঁ। মনত ৰাখিবা, এমিবাই নিজৰ আঙুলি সদৃশ অংশখিনি, দেহৰ আঙুলি সদৃশ অংশখিনিৰ পৰা আমাৰ মানুহৰ নিচিনাকৈ মিছা ভৰি কিছুমানৰ সৃষ্টি কৰি ল'ব পাৰে আৰু সেইবোৰক আমি কুটপদ বুলি কওঁ। আৰু খাদ্যবস্তুটো যোনফালে থাকে এই কুটপদৰ সহায়ত এমিবাই সেই খাদ্যবস্তুৰ ওচৰলৈ গতি কৰে। আৰু খাদ্যবস্তুটোৰ ওচৰ পোৱাৰ লগে লগে যেনেকৈ আমি কাৰোবাক সাৱটি ধৰি লওঁ মৰম কৰিবলৈ, তেনেকৈ তেওঁলোকে খাদ্যবস্তুটোক সাৱটি ধৰি লয়। আৰু সাৱটি ধৰি লোৱাৰ পাছতে তেওঁলোকৰ দেহৰ ভিতৰত খাদ্য ঋক্তিকা নামৰ এবিধ অংগ থাকে। খাদ্য ঋক্তিকা মানে হ'ল যাৰ ভিতৰত তেওঁলোকে খাদ্যবস্তুটো সুমুৱাই দিব আৰু তাৰে ভিতৰতে খাদ্যবস্তুটো দেহৰ লগত পাচন হ'ব আৰু তাৰ পৰাই তেওঁলোকে শক্তি আহৰণ কৰিব পাৰিব। আৰু খাদ্য ঋক্তিকাটো এবিধ গোলাকাৰ অংগাণু বা কোষাংগাণু অংগ কিছুমান সিহঁতৰ দেহৰ ভিতৰত থকা। গতিকে খাদ্যটো তেওঁলোকে গ্ৰহণ কৰিলে, আঙুলি সদৃশ যিটো কুটপদ আছিলে, কুটপদৰ সহায়ত সংগ্ৰহ কৰিলে, তাৰপিছত তাক সাৱটি ধৰিলে, সাৱটি ধৰি দেহৰ ভিতৰলৈ সুমুৱাই নিলে আৰু খাদ্য ঋক্তিকাৰ ভিতৰত তাক ভৰাই দিলে। আৰু খাদ্য ঋক্তিকাত থকা বিভিন্ন ৰাসায়নিক পদাৰ্থৰ সহায়ত সেই খাদ্যবস্তুবোৰ পাচন হয় আৰু যিখিনি অপাচিত খাদ্যবস্তু থাকে সেইবোৰ কোষৰ প্ৰান্তীয় স্থানলৈ গতি কৰি যায়। প্ৰান্তীয় স্থান মানে একেবাৰে কোষৰ একেবাৰে ছাইডৰ, মানে যাৰ পৰা দেহৰ বাহিৰলৈ সহজে ওলাই যাব পাৰে। যেনেকৈ আমি শৌচ প্ৰস্ৰাৱ কৰি দেহৰ বাহিৰলৈ অপাচিত খাদ্যবস্তুবোৰ উলিয়াই দিব পাৰোঁ, তেনেদৰে তেওঁলোকৰ কোনো বিশেষ অংগ নাথাকে। সেয়েহে কোষৰ যিখিনি একেবাৰে কাষৰ অংশ থাকে সেই অংশৰে সাধাৰণভাৱে তেওঁলোকে দেহৰ বাহিৰলৈ মানে বায়ুলৈ অপাচিত খাদ্যসমূহ উলিয়াই দিব পাৰে। এনেকেই এমিবাৰ নিচিনা যিবোৰ এককোষী জীৱ আছে অতি সহজে তেওঁলোকে নিজৰ পৰপোষিত পুষ্টি সাধন কৰিব পাৰে। তেনেকুৱা আৰু এবিধ এককোষী জীৱ আছে পেৰামিচিয়াম। কিন্তু এমিবাৰ নিচিনা পেৰামিচিয়ামৰ নিজৰ দেহৰ আকাৰ আৰু আকৃতি নোহোৱাকৈ নাথাকে। পেৰামিচিয়ামৰ নিজৰ আকাৰ আৰু আকৃতি আছে আৰু তেওঁলোকৰ দেহৰ নিৰ্দিষ্ট অংগতহে সেই খাদ্যবস্তু সংৰক্ষিত হয়। তাৰোপৰি তেওঁলোকে পেৰামিচিয়ামে খোজকাঢ়িব পৰাকৈ তেওঁলোকৰ দেহত আমাৰ যেনেকৈ হাত ভৰিত সৰু সৰু চুলি থাকে, পেৰামিচিয়ামৰ গোটেই দেহটোতে তেনেকুৱা সৰু সৰু চুলি আছে আৰু সেইবোৰক আমি চিলিয়া বুলি কওঁ। আৰু সেই চিলিয়াৰ সহায়ত পেৰামিচিয়ামে গতি কৰি খাদ্যবস্তুটো সংগ্ৰহ কৰিব পাৰে। গতিকে এককোষী জীৱবোৰৰ যদিও খাদ্য সংগ্ৰহ কৰাৰ প্ৰক্ৰিয়াটো সামান্য বেলেগ বেলেগ, তথাপি বহুকোষী জীৱতকৈ এই খাদ্যবস্তু সংগ্ৰহ কৰা আৰু পাচন কৰাৰ প্ৰক্ৰিয়াটো যথেষ্ট সহজ। আশা কৰিছোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এককোষী জীৱৰ পৰপোষিত পুষ্টিটো অতি সহজে বুজি পাইছা। ধন্যবাদ।